মা তোমাৰ শুন যুদ্ধত গুলিৰে আঘাতপ্ৰাপ্ত হৈছো মা বুকুত লাগিছে এটা গুলি আৰু এতিয়া তোমালৈ মনত পৰিছে মা মা যুদ্ধত গুলিৰে আঘাতপ্ৰাপ্ত হৈছো শত্ৰুবোৰৰ সৈতে তেজৰ ফাকুৱা খেলিছো মা তুমি দুখ নকৰিবা দেশৰ বাবে খাইছো গুলি মোৰ বুকুত পৰিছে অলপ সময় আগতে গুলি দুচকুৰে দেখিছো স্বাধীনতা কিন্তু গভীৰ এন্ধাৰে আগনি ধৰিছে মোক তথাপিও তাতে দেখিছো হাইৰ ছবি নিজকে সুখী অনুভৱ কৰিছো মা মই তোমাৰ গৰ্ভৰ পৰা জন্ম হৈছো মা তুমি নাভাবিবা মই টোপনি যাবলৈ লৈছো মই মাথো তোমাৰ গৰ্ভৰ পৰা আকৌ জন্ম ল'বলৈ চকু মুদিছো মা দেউতা মই তোমাক শৈশৱত বহুত দুখ দিছো তোমাৰ কান্ধত উঠি আকাশৰ নীলাবোৰ চুইছিল দেউতা তুমি প্ৰতিদিনে কৈছিলা যে এদিন তুমি মোক কান্ধত তুলি ল'ব লাগিব কিন্তু দেউতা আজি মই নিজে শেষ উশালৈ আছো তুমি মোক ক্ষমা কৰিবা দেউতা তোমাৰ কথা মই ৰাখিব নোৱাৰিম ভাইটি শুন ভাইটি যেতিয়া হাতত গুলি পৰিছিল সঁচাকৈ তোলৈ মনত পৰিছিল এতিয়া আৰু মই দুই হাতেৰে আকাশখন তোক দিব নোৱাৰিম ভাইটি আৰু উভতি যাব পাৰিম নে সেয়াও বিশ্বাস দিব নোৱাৰো কিন্তু ভাইটি বিশ্বাস ৰাখিবি মই ভাগৰি নাযাওঁ তই প্ৰাৰ্থনা কৰ ভাইটি শেষ উশালৈ মই যুদ্ধ কৰিম এতিয়া তোৰ ওপৰতে সকলো এৰিলো ভনীয়েৰক সুখত ৰাখিবি সময়ত সন্মান কৰিম মনত পৰিব যেতিয়া মোলৈ তেতিয়া জাতীয় পতাকাখনলৈ চাবি তেতিয়া হয়তো মই ৰঙীন হৈ উৰি থাকিম কিয়নো মোৰ মৃত্যু নহয় শ্বহীদ মা তোমালোকে কুশলে থাকিবা এয়াই মোৰ অন্তিম আশা জয় আই অসম জয় আই